চশমা দুপ্ৰকাৰৰ মানুহে পিন্ধে, এটা হ'ল ফিল্ম ষ্টাৰ আৰু এটা হ'ল মক্কেল। ফিল্ম ষ্টাৰটোতো মই নহয়, চ' সেইকাৰণে মোক এটা ফুল মক্কেল লাগি আছে। হেই গাইজ, স্বাগতম জনাইছোঁ আপোনালোকক শিৱসাগৰ ব্লগ ছেকেণ্ড পাৰ্টলৈ। আৰু আজি আমি চাবলৈ গৈ আছোঁ এখন বুদ্ধিষ্ট মনেষ্ট্ৰী আৰু আন কিছুমান ধুনীয়া ঠাই যোনবিলাক মই আজিলৈ দেখা নাই। তে আহকচোন মোৰ লগত, আজি ময়ো চাওঁ আৰু আপোনালোককো দেখাওঁ সেই সুন্দৰ ঠাইসমূহ আৰু কিছুমান জানিবলগীয়া কথা শিকোঁ। ইমান চাপাতৰ বাগান, ইমান ধুনীয়াকে মাজত য়েল্ল' য়েল্ল' ফ্লেগ দি থৈছে, বহুত ধুনীয়া লাগিছে। আসাম কা বিউটি, সুন্দর সুন্দর সাপার বাগান। এবার মানে শিবসাগর আহিলো আর এবার মামা আর মামে বহুত ঘুরালে দে, ইমান মৌ বা হিয়াতে ইমান ডাঙর ট্যাঙ্কি হেরে আর ওই গোটেকটা ট্যাঙ্কি তেল আছে না। আমি গৈ থাকোঁতে কাষে কাষে নাগালেণ্ড পাহাৰখিনিও দেখা পালোঁ। যদিও পাহাৰখিনি বহুত দূৰত আছিল, আমাৰ এনেকুৱা লাগিছিল যেনিবা পাহাৰখন বহুত ওচৰত আছে আৰু এজাপ মাৰিলেই পাহাৰখন পায়। এই পাহাৰখন নাগালেণ্ড পাহাৰ হয়, নাগালেণ্ড পাহাৰ। আমি মোটামুটি নাগালেণ্ডৰ ওচৰতে আছোঁ, মানে একজাপ মাৰিলে নাগালেণ্ড পামগৈ আৰু। মানে এনেকুৱা আমাৰ ধুনীয়া পথাৰ। এইয়া আমি বুদ্ধিষ্ট মনেষ্ট্ৰী ফাইনেলি পাই গ'লোহি। চ' ফাইনেলি আমি পাই গ'লোঁ বুদ্ধিষ্ট মনেষ্ট্ৰী। ফৰ দ্য ফাৰ্ষ্ট টাইম মই বুদ্ধিষ্ট মনেষ্ট্ৰী এনেকৈ আহিছোঁ, ইমান ভাল লাগি আছে। লেটছ গ' ইনচাইড। ইমান পিচফুল হয় জেগাটো, আৰু এইটো আমাৰ মেইন মনেষ্ট্ৰীটো। বিউটিফুল ধুনু, ইমান ৰ'দ কেনেকুৱা লাগিছে ধুনু? মজা লাগিছে। এই আমি আহি গৈছোঁ বুদ্ধিষ্ট মনেষ্ট্ৰী, এতিয়া আমি ভিতৰলৈ যাবলৈ ওলাইছোঁ। তই ভাগৰিলি এতিয়া এইফালে মামা? অঁ এতিয়া ভাল লাগিব এনেকৈ। থেংকছ টু মাই মামা আৰু মামী, মোক ইমান ধুনীয়া জেগালৈ লৈ আনিছে। ইনচাইড অফ দ্য মনেষ্ট্ৰী ফুরা ফুরা হয়ে গেল। আমি হামলো নিকল তাহাই,
মানমাই ফরেস্ট মামা কি কলা মানমাই যাব এই জঙ্গলৰ মাজৰ পৰা এটা খালি এটা মানে হাতি হাতি ওলাই আহিলে বৰ মজা লাগে এৰিয়া অহাৰ পিছত এতিয়া আমি আহিছোঁ প্ৰগতি কৃষি ফাৰ্মলৈ ইয়াতে কি হয় মামী ইয়াতে শ্বুটিং হয় ন বহুত মানে চিৰিয়েল এনেকুৱা এইবিলাকৰ শ্বুটিং হয় ইয়াতে প্ৰপাৰ্টিটো বিৰাট ধুনীয়া সেইফালে ঘৰকেইটাত ব্ৰইলাৰ মুৰ্গী ফাৰ্ম হৈছে লগতে শহাপহু পুহি থৈছে আমি বেলেগৰ ফাৰ্ম হাউচ পইচা দি চাবলৈ আহিছোঁ এইজোপা নগা নেমু বুলি কয় আগতে আমাৰ মামীহঁতৰ এনাইহঁতৰ ঘৰত আছিলে এইবিলাক চব জালুকৰ গছ আছে ন চাহে কিবা এটা আছে ৰঙা ৰঙা কিবা ঘৰ দেখা পাইছোঁ এইফালে কি ধুনীয়াকৈ লাইন লাইন এইটো আকৌ কিবা পুখুৰী মানে সঁচাকৈ দেই ফ্লেজিত মানে একদম ধুনীয়া মানে ফাৰ্ম হাউচ বনাইছে জানা নাই ফাৰ্মখনৰ পৰা কিন্তু কম টকা ইনকাম নহয় দেই আমি বেলেগৰ ফাৰ্ম চাবলৈ 20 টকা ভৰি আহিছোঁ আৰু কি ক'ম আমিও খুলিম এনেকুৱা নতুন এখন ইয়াৰ পৰা আইডিয়াজ লৈ আছোঁ মানে ইমান তলত লাগি আছে এনে এটা এটা আমি ছিঙিব পাৰোঁ ইমান তলত লাগি আছে এইকেইটা খাবলৈ মন গৈছে পাৰ্কটো ইমান ধুনীয়া লাগিছে মানে একদম ড্ৰিম হাউচ যোনটো কয় নহয় একদম ড্ৰিম হাউচ মানে কি মজা কাটিং কৰিছে সিহঁতে গছবিলাক এই ফাৰ্ম হাউচখন যাৰো হয় ন সিহঁতে এটা বস্তু এৰি দিয়া নাই হাঁহৰ পৰা মুৰ্গীৰ পৰা একদম গাহৰিলৈকে চব আছে বিজনেছ এইখন ইমান ধুনীয়া আৰু এইখন ব্ৰিজ বহুত ধুনীয়া ব্ৰিজ এখন বনাই থৈছে একদম মানুহে ফটো চটো মাৰিব পৰাকৈ আৰু এইফালে এতিয়া বহুত মাছ আছে কিন্তু দেই মই বহুত মাছো দেখা পাইছোঁ এইফালে এইটো আমাৰ কুকুৰা মইনাটো যা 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 না ফটো উঠাই আছোঁ তোক ৰ না এইডালে ফটো উঠিবই নোখোজে কিবা আৰু তাৰপিছত আমি ফাৰ্ম হাউচখনৰ পৰা ওলাই আহিলোঁ গাইজ হাম লগা আগে একদম অন্ধকার কে বীচ মে বিউটিফুল বিউটিফুল একদম জঙ্গল কে বীচ মে আগে হাম লোক মই নামি নহয় ফটো উঠিব ইচ্ছা গৈছে সঁচাকে ইয়াতে গাড়ীখন ৰখাই দিয়া মই মাজতে ফটো উঠিমগে এতিয়া বৰ্তমান আমি আহিছোঁ চৰাইদেউ মৈদাম এইফালে টিকেট কাউণ্টাৰটো বন্ধ আছে যদি মানে মই মানে এনেকুৱা মানুহ মানে মৈদাম চাবৰ কাৰণে গধূলি আহিছোঁ গধূলি ঐ নাযাবি মৈদাম মানে বন্ধ হৈ গ'ল আৰু এতিয়া অলৰেডি 6 বাজিব হৈছে সেইটো কাৰণে বন্ধ কৰি দিছে মানে এই প্ৰথম মৈদামটোৱে চাই লোৱা আৰু এইফালৰ পৰা দেই বাকী মানে গেটটো মানে বন্ধ আছে আৰু নেক্সট টাইম আহিম অলৰেডি আহিছোঁ বাৰু ইয়াতে 2-3বাৰমান আকৌ আহিম নেক্সট টাইম এয়া চৰাইদেউ এইখিনি আৰু পিছফালে বহুত জেগা আছে নেক্সট মৰ্ণিং ये बंदरी आप साइकिल चलाने वाला है ये दोनों कार के बीच एक रेस चल रहा है और ये दोनों कार एक दूसरे को हारने की कोशिश में है ये 1 किलोमीटर दूर से है ऐसे पैदल मारी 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 एक को कायदो तीन नीलो हो जाए बदुली एरी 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 ये बंदरी जो यहाँ ही आसे पार पोर हो से सपोर हो से सपोर हो से ए बंदरी जो निकाने सपोर हो से আমাৰ বান্দৰী আহিছে আহিছে ভণ্টিয়ে বান্দৰী আহিছে তুমি যেতিয়া অসমত থাকিবা তেতিয়া তুমি এনেকৈ ৰাস্তাৰ মাজত গৰু দেখিবা আৰু ৰাস্তাৰ মাজত গোবৰ দেখিবা এইটো গোবৰ মানুহে গোবৰ নাচিনি নাপায় নিবা দেখাই দিছোঁ ইনকেছ কোনোবা যদি চিনি নাপায় এতিয়া বৰ্তমান আমি গৈ আছোঁ আকৌ কাৰেংঘৰ সেই কাৰেংঘৰ মানে মোৰ নিজৰ মানে চাচুৰাল টাইপৰ আৰু দেই টাইম গৈয়ে থাকোঁ ভাইটি অ' বা টয়লেটটো কম এপিক নহয় দেই বৰ ধুনীয়াকৈ সজাই থৈছোঁ এইটো আমাৰ গগৈ দা সেইকাৰণে তোক আজি মানুহজনে চিনি নাপালে টিকেট খুজি আছিল আমাৰ পৰা নহ'লে আমি ফ্ৰীতে সোমাই আহোঁ সদায় ধুনীয়া লাগিছে কাঞ্জিফালে মূৰ্তি পঠাই দিলে
মানে টাইম আছে আপোনাৰ কিন্তু ফোন চালে সবলৈ আছে সদায় চাই থাকোঁ কাৰেং ঘৰটো এতিয়া চুকা ফাৰকি আছে হয় মানে কাৰেং ঘৰটো বৰ ধুনীয়া জেগাত আছে হা কিন্তু টয়লেটটো কি মানে এনেকুৱা ভূটীয়া জেগাত বনাইছে খালি গৈছো অ' মাই গড জেগাটোত আহিলে কিবা ধাৰণা লাগে মানে একদম কি খাই আছ ৰ এক্সেলেণ্ট জেন্টস লেডিজ বোলা এতিয়া আমি টয়লেটলে যাওঁ গোন্ধ নেযাওঁ বোলা এই যিহেতু ছোৱালী টয়লেট যাম বুলি আহিছিলে তই এনেকুৱা গোন্ধ ওলালে নাযাওঁ বোলে এতিয়া এই ছোৱালীটো মানিছে কিন্তু দেই চশমা দুই প্ৰকাৰৰ মানুহ তুমি এটা হ'ল ফিল্ম ষ্টাৰ আৰু এটা হ'ল মকেল ফিল্ম ষ্টাৰটোতো মই নহয় চ' সেইকাৰণে মোক এটা ফুল মকেল লাগি আছে